মই ৰিমিশ লিণ্ডা মই কংগ্ৰেছ দলৰ মধুৰ কংগ্ৰেছ বিভাগৰ মই সাধাৰণ সম্পাদক আছিল আৰু বিটিচি পৰিষদীয় ইলেকশ্যন কমিটিৰ মই সদস্য আছিল আৰু আজিৰ পৰা মই ইউপিপিলৰ এজন কৰ্মী হিচাপে মোৰ পৰিচয় থাকিব মই আজি ৰাজনৈতিক জীৱনৰ নতুন এটা জীৱন হিচাপে আজিৰ দিনটোক মই গণ্য কৰিছোঁ আৰু আজিৰ দিনটো মোৰ লগতে বিটিচি ৰাইজৰ বাবে এই এটা সকলোৰে কাৰণে এটা নতুন পোহৰ কঢ়িয়াই আনিব বুলি মই ভাবিছোঁ পৰিকল্পনা তেনেকুৱা বিশেষ একো নাই আমাৰ বেটিয়াৰ ক্ষেত্ৰৰ ৰাইজৰ মাজত মই সুদীৰ্ঘদিন ধৰি সশস্ত্ৰ সংগ্ৰাম চলাই অহা আমাৰ এন ডি বি কেডাৰসকলৰ যি আদৰ্শ মানসিকতা যে তেওঁলোকে এটা শান্তি সমাজ গঢ়াৰ উদ্দেশ্যে আৰু শান্তি সমাজৰ লগতে উন্নতিৰ দিশত আগুৱাই যোৱাৰ যি মানসিকতা লৈ আহিছে সেই যাত্ৰাত মই এজন নিজকে অংশীদাৰ কৰ্মী হিচাপে মই কাম কৰি যাম নিশ্চয় বিগত পোন্ধৰ বছৰত বিটিচি চুক্তি হোৱাৰ পিছত হাগ্ৰামা মহিলাৰীৰ নেতৃত্বত মানুহ অতিষ্ঠ হৈ পৰিছে তেখেতে ৰাইজৰ উন্নয়নৰ কাম কৰাত বিফল হৈছে আৰু আশা কৰিছোঁ যে প্ৰমোদ বৰৰ নেতৃত্বত আৰু আমাৰ গোবিন্দ ছাৰৰ নেতৃত্বত এইবাৰ বিটিচিতে হাগ্ৰামা কাটৰাই ফালে বিটিআৰত ইউ পি পি এলৰ চৰকাৰ হ'ব আৰু এই চৰকাৰ গঠন কৰাৰ ক্ষেত্ৰত এজন কৰ্মী হিচাপে য'ত যেনেকৈ কাম কৰি যাব লাগে তাৰ কাৰণে মই দায়বদ্ধ আছোঁ মানে